গহপুৰত দুষ্প্ৰাপ্য লাজুকী বান্দৰ। গহপুৰৰ দেওনাবৰীত নিশা গাঁওৰক্ষী বাহিনীৰ সদস্যই উদ্ধাৰ কৰে এটা দুষ্প্ৰাপ্য লাজুকী বান্দৰ। সততে অঞ্চলটোত দেখিবলৈ নোপোৱা লাজুকী বান্দৰটো চাবলৈ ভিৰ কৰে অজস্ৰজনে। গছৰ ওপৰলৈ উঠি গ'ল, তাৰপিছত তাক ধৰিলোঁ আমি। ধৰি পেলাই গাঁৱৰ মানুহক খবৰ দিলোঁ, বি ডি বি আহিলে, চালে চবেই চাই পেলাই তাৰপিছত মানে বস্তুটো ধৰি আনি ইয়াতে থৈ দিছে আৰু। ক'ত ধৰিলা? মানে এইটো গাঁৱৰ তিনিআলিত, আমাৰ গাঁৱৰ তিনিআলিটোত ওলাইছিলে, প্ৰথম মাটিত আছিলে, তাৰপিছত ওপৰলৈ গছৰ ওপৰত উঠি গ'ল মানে। সততে বান্দৰে উপদ্ৰৱ চলোৱা অঞ্চলটোত ওলোৱা লাজুকী বান্দৰটো ওচৰৰ পৰা চাই আপ্লুত হৈ পৰে সকলো।